ഗുഡ് മോർണിംഗ്, সকলোকে মোৰ পেজৰ চেনেলটোলৈ স্বাগতম। আৰিয়াক মই এতিয়া কি খুৱাম জানে? চেৰলেক লৈ আহিছোঁ আজি। কালি আপোনাৰ অ'টছ খোৱালোঁ, তাৰপিছত আপোনাৰ চাগু খুৱাওঁ, অ'টছ খুৱাওঁ, দুপৰীয়া ভাত খুৱাওঁ, ভাত নাখালে আকৌ কিবা এটা জলপান খুৱাই দিওঁ। এইখিনি মই ৰাতিপুৱাই কিয় কৈছোঁ জানে? কালি মোক এগৰাকীয়ে সুধিছিলে আৰিয়াক মই কি দিওঁ খোৱাত, আৰু চব বস্তু দিয়া নাই কিয়, দাঁতকেইটা সম্পূৰ্ণ নাই ওলোৱা যে। এতিয়া যিহেতু গৰম পৰিছে, সেইটো কাৰণে জীৱ জন্তু ভালপোৱা মানুহবোৰে এটা কাম কৰিব, পানীৰ পাত্ৰ, এই মলা দৈবোৰ যে পায় যে ডাঙৰ মাটি পাত্ৰবোৰ, তাতে পানী থৈ দিব চৰাই আৰু জীৱ জন্তুবোৰৰ কাৰণে। ঘৰে ঘৰে কৰিয়ে থাকে, আৰু সেইটো কৰিলে বোলে মানুহৰ ঘৰৰ আগত যদি মাটিৰ পাত্ৰ এটাত পানী থাকে নহয়, সেইটো সেই ঘৰখনৰ কাৰণে বহুত ভাল বোলে। সেইকাৰণে সেই কামটো কৰি চাব। আৰু পানী দান কৰাটো আটাইতকৈ পৃথিৱীৰ আটাইতকৈ মানে মহান দান বোলে, সেইটো সমান একো হ'বই নোৱাৰে, সেইকাৰণে কৰিব। জীৱ জন্তু এটা পুহিলেই নহ'ব, তাক টাইমত খাবলৈ দিব লাগিব, তাক ভালকৈ ৰাখিব লাগিব। কিছুমান মানুহে জীৱ জন্তু অকল মানুহক দেখাবৰ কাৰণে পোহে, তাৰপিছত ভিতৰি ভিতৰি অত্যাচাৰ কৰে। আপুনি যদি পুহিব নোৱাৰে, পুহিব নালাগে, কিন্তু অত্যাচাৰ কৰিব কেতিয়াও নালাগে দেই। এতিয়া আমাৰ ঘৰত টবি এটা আছে নহয়, টবিক ৰাতিপুৱা টাইমত ব্ৰেড গাখীৰ দিওঁ, শুকান ৰুটি আৰু গাখীৰ দিওঁ। ভগৱান ভগৱান বুলি যে কৈ থাকে, ভগৱান বেলেগত নাই, এই জীৱ জন্তুবোৰতে ভগৱান থাকে। শুকান ৰুটি গাখীৰ সদায় নহয়, কুকুৰক মানুহে খোৱাৰ আগত দিব লাগে। আৰু কুকুৰ এটা পুহি পিনে অকল বান্ধি থ'লেই নহ'ব, তাক অকণমান মেলিও দিব লাগিব, মুকলিকৈ ৰাখিব লাগিব। যেনেকৈ মানুহ এটা বেছি বন্ধিত থাকিব নোৱাৰে, ঠিক তেনেকৈ কুকুৰ এটাওতো থাকিব নোৱাৰে ন। ছবি খা খা বেটা খা। টবি কালু, কালুৰ পুতেক সমানে হ'লগৈ আৰু। সৰ্বভক্ত বুলি কয়, সেইকাৰণে কুকুৰক প্ৰথমতেই দিব লাগে জানেনে। আৰু জুঠা ভাত নহয় দেই, অকণমানেই দিয়ক, গৰম ভাত দিয়ক, জুঠা ভাত নিদিব। কচোন কিছুমান বস্তু মানি চলিব, বহুত ভাল হ'ব। এগাল দি দিব নালাগে, তাতে জুঠা দিলেও একো নকয়। ধুৱাই ল'লোঁ, গা ধুৱাই লোৱাৰ পিছত কাপোৰ নিপিনে জানে, ইমান ধুনীয়া ধুনীয়া ফ্ৰকবোৰ চব চুটি হৈ গ'ল, আৰু ইয়াৰ ইমান ওখ হৈছে, হয় নাই? চব ফ্ৰক পিন্ধি শেষ কৰি দিব লাগিব দেই। এতিয়া ক'তজন জানে, মানুহজনৰ বোলে খুব লটাৰী টিকেট ল'ব মন গৈছে, পটীয়া চুবুৰীত কিবা কিবি খেলাইছে যে, তাকে লটাৰী টিকেট ল'বলৈ যাওঁ দিয়ে, আৰিয়া নুশুলেই আৰু। কেইবাদিনৰ পৰা মানুহজনে কৈয়ে আছে, মানে টিকেট কেইটামান ল'ম হা, টিকেট কেইটামান ল'ম হা, ল'ম বুলি ভাবিছে, সেইকাৰণে বোলো গৈ আহোঁগৈ। কিন্তু এতিয়া টিকেট আকৌ পলাই, আমাৰজনে আকৌ টিকেট ল'বলৈ যায়হে। তুমি জেগাডোখৰ চিনি পোৱা নে নোপোৱা? নামনিকো লাগে, চিনি পোৱা নে নোপোৱা? জেগাডোখৰ চিনি পোৱা নে নোপোৱা? কোনটো জেগা? টিকেট লটাৰী টিকেট বিকা পোৱা পাই পাই দেই। তুমিয়ে কৈছিলা আকৌ, ক'তনো হৈছে নাজানো, পটীয়া চুবুৰী পালোহি, এতিয়া কোনখন ফিল্ডত আছে বুলি নাজানে, আকৌ জানো বোলে। এতিয়া লটাৰী টিকেট কিনিবলৈ বিচাৰি থাক, বিচাৰি থাক। এতিয়া পটীয়া চুবুৰী নহয়, পটীয়া পুখুৰী, এড্ৰেছটো ভুলকে পৰিলে অসমীয়া পঢ়িব নাজানে যে। এতিয়া আমি আকৌ মিছন চাৰিআলি আহিছোঁ, মিছন চাৰিআলিৰ পৰা আকৌ এতিয়া আমি পৰুৱালে যাম, পৰুৱাত গৈ সুধিম ক'ত আছে। অনলাইন বোলে টিকেটটো কিনি লওক বুলি কৈছে, অনলাইন কিয় কিনিম আকৌ ন, হয়নে নহয়? আজিকালি অনলাইন হৈয়ে মানুহে কিমান ঠগি ঠগি খাই আছে, টিকেট কিনা ভূত লাগিলে। টিকেট কিনিয়ে যাব বোলে, এইফালে জীয়েকৰ টোপনি নাই, বাপেকো পটীয়া পুখুৰী বিচাৰিয়ে আছে। পৰুৱা চাৰিআলিলৈ আহিলোঁ, পৰুৱা চাৰিআলিত কোনো টিকেট বিকি থকা নাই, সেইদিনাখন বিকি আছিলে বোলে, এতিয়া নাই, লটাৰীও নাই। পটীয়া পুখুৰীডাল ক'ত আছে নাজানো, বিচাৰি থাকিবলৈ নাই দেই, ঘৰলৈ যাওঁ আৰু পাই হাঁহিয়ে উঠিছে দেই মোৰ, মানে কি যে মানুহ এটা, মানে ফিল্ড বিচাৰি আহিয়ে আছোঁ, আহিয়ে আছোঁ, পোৱাহিয়ে নাই, ক'ত আছে? ভোক লাগি গৈছে, চকলেট এটাকে খাওঁ। অঁ এইখন ফিল্ড বুলি কৈছিলে বোলে, এইখন ফিল্ডতো নাই এতিয়া, বাদ দিয়া আৰু।
চেচাবানি পুই গল দেই। বহিল আৰু তেতিয়া মানে ভাতকেইটা মুখত দি থাকিলেও গম নাপায় যে এনেকৈ খুৱাই থাকোঁ আৰু, যিমান কণ খায় আৰু, মানে হেপি হেপি খাওক, হয়নে? নাখাওঁ নাখাওঁকৈ খাব নালাগে, হেপি হেপি খাওক, হেপি হেপি খাব, হেপি হেপি থাকিব। সদায় এটা কথা মনত ৰাখিব, ভাতকেইটা খাওঁতে যিমান হেপি হৈ থাকিব আপোনাৰ ল'ৰা ছোৱালী সিমান হেপি হৈ থাকিব, আৰু ভাত খোৱা টাইমত কন্দুৱাই মেলি নুখুৱাব। এনেকৈ আমাৰ মন গ'লে আমি খাওঁ, মন নগ'লে নাখাওঁ, ঠিক তেনেকুৱাই কি কথা। বিচনাখনত বোলো অকণমান পৰোঁ, নাই নিদিলে, পৰিলোঁহে শুবলৈ নিদিলে আৰু, গোটেই খচমচাই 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 থাকিলেতে অকল বাহিৰলৈ যোৱা ধন্দা, অকল দেউতাকৰ লগত বাহিৰত থাকিব লাগে ফালে বাহিৰতে। এতিয়া আৰিয়াক চাগু খুৱাইছোঁ, চাগু মই গাখীৰ লগত বনাই দিছোঁ দেই। মানুহবোৰে মানুহ ভাল নাপায়, অকল নিজৰ স্বাৰ্থবোৰ আদায় কৰিবৰ কাৰণে মানুহ ভাল পায়। মানুহৰ লগত যেতিয়া নিজৰ স্বাৰ্থবোৰ হেৰি হৈ যায় তেতিয়া মানুহ পাহৰি যায়। আৰু প্ৰকৃত মৰম সদায় জীৱ জন্তুৱে দিয়ে। আজি মই জীৱ জন্তুৰ ওপৰতে কৈছোঁ, মই যে কুকুৰৰ প্ৰতি মৰি যাওঁ, জীৱ জন্তু ভাল পাওঁ, ইমানো ভাল পোৱা নাছিলোঁ, কিন্তু ভাল পোৱা হৈ গ'লোঁ তাহাঁত লগত থাকি থাকি। আৰু ইমান দুখ বুজি পাই মই মানে আপোনাক কি ক'ম, মানে মই মানে আপোনালোকক এক্সপ্লেইন কৰি কৰি শেষ নহ'ব। মই কুকুৰ বহুত বেছি ভাল পাওঁ, যে মানুহে মৰমত ৰাখে, ধুনীয়াকৈ ৰাখে, মই তাহাঁতক দেখিলে ইমান হেপী হওঁ নহয় মই বুজাব নোৱাৰোঁ মানে। আৰু যেতিয়া মই দুখত দেখোঁ, প্ৰব্লেমত দেখোঁ, কোনোবাই দুখ পায়, কোনোবাই খাবলৈ নাপায়, কোনোবাই ৰেষ্টুৰেণ্টৰ ওচৰত ৰখি চাই থাকে, মানুহে এটা নিদিয়ে কিবা এটা, তেতিয়া বহুত বেছি দুখ লাগে। চাব না ওচৰ পাঁজৰে কুকুৰ এটা থাকিলে, কিবা এটা দিব না, একো নহয়, 5 টকা নিজৰ খোৱা অকণমান দি দিব, মাংস হাড়কেইডাল দি দিব, একো নাই, গম পাইছেনে? ঘৰত যে পেলোৱা ভাতকেইটা আছে সেই ভাতকেইটাকে দি দিবচোন হাড়কেইডালৰ লগত, একো আপোনাৰ অপকাৰ নহয়, আপোনাৰ বহুত ভাল হ'ব। আৰু কুকুৰে বহুত বেছি মানুহক আশীৰ্বাদ দিয়ে জানেনে? কুকুৰক আপুনি এদিন খোৱাক আপোনাক জীৱনত নাপাহৰে, মানুহক আপুনি গোটেই জীৱন খোৱাক, এদিন মাত্ৰ নোখোৱাক, মানুহে আপোনাৰ বদনাম গাব, কিন্তু জীৱ জন্তুৱে কেতিয়াও আপোনাৰ বদনাম নাখায়। কুকুৰে যে আপুনি দুদিনমান পালাৰ পিছত মাৰি খেদি পঠিয়াই দিলেও আকৌ আহিব, আপোনাৰ ঘৰৰ দুৱাৰমুখতে পৰি থাকিব, দিলেও দিব নিদিলেও নাই, তাহাঁতি কেতিয়াও মাত নামাতে, কিন্তু সেইটো কৰিব পাৰে জানো? যদি পালিম বুলি আনিছে, ব্ৰীড আনিব নালাগে, ব্ৰীড আনিলে আপোনাৰ পইচা খৰচা হ'ব আৰু তাহাঁতক বহুত বেমাৰ হয়, বহুত কেয়াৰ ল'ব লাগে, কিন্তু ভতুৱা কুকুৰ এটা ইমান যত্ন ল'ব নালাগে জানেনে? আপুনি যেতিয়া খায় তেতিয়াই কিবা এটা দিয়ক, নিজে নাপালিলেও নাই, ৰাস্তাত থকা কুকুৰবোৰক কিবা এটা দি চাবচোন, দুদিনমান দি চাব, আপোনাৰ মনটো কিমান শান্তি লাগিব চাবচোন। তাৰ নেক্সট দিনা আপোনাৰ নিজৰ মনটোৱে আকৌ ক'ব, দি থৈ আহোঁ, সি দেখিলেও আপোনাক মাতিব যে ইমান ভাল লাগিব চাবচোন। মানুহক মৰম কৰি একো লাভ নাই, জীৱ জন্তুক মৰম কৰক। এটা চৰাই পুহিলে চৰাইটোক কিবা শিকালেও চৰাইটোৱে মাত মাতে, হয়নে? সঁচাকৈ প্ৰকৃত মৰমবোৰ জীৱ জন্তুৰ লগত পাব, মানুহৰ লগত নাপায়। আমি মানুহবোৰ মানুহ হিচাপে জীয়াই থাকিব লাগে কাৰণে মানুহৰ লগত থাকোঁ। মই জীৱ জন্তুৰ লগত থাকি অহা সেইকাৰণে মই ভালকেই জানো। আমাৰ আৰিয়াকো ভাল পাবলৈ শিকাম, আৰিয়াই গৰুটো বহুত ভাল পায়। ঘৰত আছে টবি আছে, মোৰ দুটা কুকুৰ আছিলে, আছে, মাৰ লগত আছে এজনী, এজনী ভাইটি গুৱাহাটীত পালিছিলে, ভাইটি ঘৰলৈ গুচি আহিলে কাৰণে তাই মানে বহুত এগ্ৰেছিভ আৰু মনৰ লগত বহুত কাজিয়া লাগে, সেইকাৰণে তাইক পানবেচালৈ পঠিয়াই দিয়া হ'ল। তাই এতিয়া পোৱালিও হ'ল বোলে, গম পাইছেনে? কিন্তু মোৰ যিমানে যি নহওক ৰাতি হ'লে মানে বহুত চিন্তা হয় জানে, তাহাঁতি ভালকৈ আছেনে? বিশেষকৈ ব্ৰুনিৰ মনকটো মায়ে বহুত ভালকৈ ৰাখিছে, মোৰ লগত থকাতকৈ তাই বহুত বেছি স্বাস্থ্যটো ভাল হ'ল। কিন্তু ব্ৰুনি পোৱালি দিলে বুলি ক'লত ভাইটিয়ে বহুত কেয়াৰ কৰে, ভাইটিয়ে যাক দিছে তাক মাহেকে 10,000 দিওঁ, কিন্তু সেইটো দায়িত্ব মোৰো আছিলে আচলতে, ভাইটিয়ে লৈছে, ভাইটিয়ে তথাপি মাক কৈছে, মই যে তাইক দি দিলোঁ কিবা হাও দিব নি, একো নাই, পইচা দিয়া হৈছে, ভালকৈ ৰাখিলে তেওঁলোকে আশীৰ্বাদ পাব, যদিহে পালিব পাৰে তেতিয়া জীৱ জন্তু আনিব, যদি পালিব নোৱাৰে আনিব মানুহক দেখুৱাবৰ কাৰণে। মোৰ মনতো এটা টাইমত গুৱাহাটীত ফেমাছ আছিলে, মই স্কুটিত উঠি যায়
আৰু তাই মানে বেলেগ কুকুৰক কুকুৰ বুলি, তাই যে নিজে কুকুৰ হয় পাত্তাই দি দিয়ে, কৈছে তাইক মই কাপোৰ চাপোৰ পিন্ধাই ৰাখোঁ যে, আৰু বহুতে বেয়া পায়। মই কুকুৰ বেয়া পোৱা মানুহ বেয়া পাওঁ দেই, সঁচাকৈ কৈছোঁ, একদম অন্তৰ নথকা গতি লাগি যায়। সেইকাৰণে যোনে যেনেকৈ যি ভাল পায় মোৰ মেটাৰ নকৰে, কিন্তু কোনোবাই যে ভাল পায়, ভাল পোৱাটোক যে মানুহে ইটিকিং কৰে, মই সেইটো বেয়া পাওঁ। ভাল পোৱাটোক ভাল পাই থাকিবলৈ দিয়ক না, আপোনাৰ মতে চলিব নেকি? আপুনি যেনেকৈ চলি আছে তেনেকৈ চলি আছে, আপোনাৰ আপুনি বেয়া পায়, আপোনাক কোনোবাই কৈছে নেকি আপুনি ভাল পাওক বুলি? তেনেহ'লে ভাল পোৱা মানুহটোকনো কিয় বেয়া পাওক বুলি ক'ব লাগে, হয়নে নহয়? সেইটোৱে কথা, জন্তু মৰম কৰি চাব, প্ৰকৃত মৰম কি হয় তেতিয়া গম পাব। আজি মই টপিকটো জীৱ জন্তুৰ ওপৰত এৰিলোঁ, আজি মই বেছি কথা নকওঁগৈ আৰু, সেইটোৱে মোৰ মাক। তেন্তে আজিলৈ আহোঁ, সদায় কোৱাৰ দৰে কওঁ, ভগৱানে সকলোৰে মংগল কৰক, সকলো সদায় ভালে থাকক। গুড নাইট।